প্ৰদৰ্শনী মই পালোঁ, মই ভবাই নাছিলোঁ প্ৰথম প্ৰদৰ্শনী যে পাম। হৰি মন্দিৰৰ পৰা দুটা টিকট কাটি কাটিছিলোঁ, তাৰে এটাত পালোঁ, প্ৰথম পুৰস্কাৰটো পালোঁ। এটাত পঞ্চাছ টকা আছিল, পঞ্চাছ টকা দুটা এশ টকা, পাঁচ লাখ টকীয়া গাড়ীখন পালে। তাৰপিছত ভাল লাগিছে, পাম বুলি ভবা নাছিলোঁ, আগতেও কাটিছিলোঁ এনেকৈ, এইবাৰ পালোঁ, ভাল লাগিছে। কি কৰে? মই টাইলছ মিস্ত্ৰীৰ লগত জগালি কাম কৰোঁ।